স্বাগতম জানাইছো। উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা, দেশৰ যিসমূহ আৰক্ষী চকী আছে সেই আৰক্ষী চকীসমূহত CCTV লগোৱাটো বাধ্যতামূলক কৰা হ'ব, কাৰণ গৃহ মন্ত্ৰালয়ৰ যি তথ্য আছে তাত উদ্বেগজনক তথ্য কিছু পোহৰলৈ আহিছে। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আমি টাইম ৰিটৰ দৰ্শকসকললৈ আগবঢ়াইছোঁ যে উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা, আৰু নিৰ্দেশনাত কৈছে যে আৰক্ষী চকীত CCTV বাধ্যতামূলক কৰিব লাগিব আৰু কঠোৰ হৈছে গৃহ বিভাগো। ভয়াৱহ তথ্যৰ সংসদৰ মজিয়াত গৃহ বিভাগৰ ফালৰ পৰা দিয়া হৈছে, গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰা আহিছে, আৰু বিগত 19 আৰু 20 বৰ্ষত আৰক্ষী চকীত বৃদ্ধি পাইছে অপৰাধীৰ মৃত্যুৰ হাৰ। আৰু এই উদ্বেগজনক তথ্য সংসদৰ মজিয়াত অহাৰ পাছতেই দেশৰ উচ্চতম ন্যায়ালয়ে এবাৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা দি কৈছে যে আৰক্ষী চকীত CCTV লগোৱাটো, CCTV কেমেৰা লগোৱাটো বাধ্যতামূলক কৰা হ'ব। দেশৰ বিভিন্ন আৰক্ষী চকীত যদি যি তথ্য পোৱা গৈছে সেই তথ্য অনুসৰি দৈনিক প্ৰায় 5ৰ পৰা 10 জনকৈ অপৰাধীৰ মৃত্যু হয়। আৰু গৃহ বিভাগৰ তথ্যৰ ভিত্তিতেই এই উচ্চতম ন্যায়ালয়ে কঠোৰ নিৰ্দেশনা জাৰি কৰিছে আৰু বাধ্যতামূলক হ'ব আৰক্ষী চকীত CCTV সংস্থাপন। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আমি আমাৰ দৰ্শকসকললৈ আগবঢ়াইছোঁ যে দেশৰ উচ্চতম ন্যায়ালয়ে এক গুৰুত্বপূৰ্ণ নিৰ্দেশনা দিছে আৰু নিৰ্দেশনা দি কৈছে যে দেশৰ সকলো আৰক্ষী চকীত CCTV থাকিব লাগিব। আৰু এই নিৰ্দেশনা সেই তথ্যৰ ভিত্তিত দিয়া হৈছে য'ত গৃহ মন্ত্ৰালয়ে সংসদৰ মজিয়াত এক উদ্বেগজনক তথ্য প্ৰকাশ কৰিছে আৰু কোৱা হৈছে যে প্ৰায়বোৰ যি আৰক্ষী চকী আছে সেই আৰক্ষী চকীত দৈনিক প্ৰায় 5ৰ পৰা 10 জন অপৰাধীৰ মৃত্যুৰ এক তথ্য গৃহ মন্ত্ৰালয়ে সদৰি কৰিছে আৰু সেই তথ্যৰ ভিত্তিতে বৰ্তমান দেশৰ আৰক্ষী চকীসমূহত CCTV লগোৱাটো বাধ্যতামূলক কৰাৰ নিৰ্দেশ দিছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। পৰ্যায়ক্ৰমে 3টা পৰ্যায়ত এই CCTV সংস্থাপন কৰাৰ কাৰ্যক্ৰমসমূহ সম্পূৰ্ণ কৰা হ'ব। প্ৰথমে ৰাজ্যসমূহৰ যি মুখ্য আৰক্ষী চকী আছে সেই চকীসমূহ, সেই ৰাজ্যসমূহৰ মুখ্য আৰক্ষী চকীসমূহত প্ৰথমে CCTV লগোৱা হ'ব আৰু তাৰ পাছত জিলা আৰু তাৰ তলৰ স্তৰৰ যিসমূহ আৰক্ষী চকী আছে সেই আৰক্ষী চকীসমূহত 3টা পৰ্যায়ত CCTV সংস্থাপনৰ কাম সম্পূৰ্ণ কৰা হ'ব। কিন্তু এক উদ্বেগজনক তথ্য যিহেতু দেশৰ গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰা সংসদৰ মজিয়াত আহিছিল আৰু তাৰ ভিত্তিতে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা দি দেশৰ সকলো আৰক্ষী চকীসমূহত CCTV লগোৱাটো বাধ্যতামূলক কৰা হৈছে। ইয়াৰ পূৰ্বতেও এনেধৰণৰ এক নিৰ্দেশনা আছিল, সকলো আৰক্ষী চকীত এনেধৰণৰ CCTV ফুটেজ থকাৰ, CCTV ফুটেজ দিয়াৰ বা CCTV সংস্থাপন কৰাৰ নিৰ্দেশ আছিল, কিন্তু তাক কঠোৰভাৱে পালন কৰা হোৱা নাছিল। আৰু তাৰ পাছতেই এইবাৰ সৰ্বোচ্চ ন্যায়ালয়ে এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা দিছে আৰু ইয়াৰ পাছত 3টা পৰ্যায়ত দেশৰ সকলোসমূহ আৰক্ষী চকীত এই CCTV সংস্থাপন কৰা হ'ব, কাৰণ যি গৃহ মন্ত্ৰালয়ৰ যি তথ্য আছে সেই তথ্যত 19 আৰু 20 বৰ্ষত অপৰাধীৰ মৃত্যুৰ সংখ্যা দেশত আৰক্ষী চকীসমূহত দৈনিক 5ৰ পৰা 10 বুলি এক তথ্য গৃহ মন্ত্ৰালয়ৰ ফালৰ পৰা সদৰি কৰা হৈছিল আৰু তাৰ ভিত্তিতে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা।